ডিগবৈত শ্ৰী শ্ৰী শংকৰদেৱ 574 সংখ্যক জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি ইতিমধ্যে দেখা গৈছে প্ৰায় 5 দিনীয়া বিশাল কাৰ্যসূচীৰে জন্মোৎসৱ পালন কৰিবলৈ যোজা চলোৱা হৈছে। ডিগবৈ দুই নং বৰবিল সাৰ্বজনীন নামঘৰত ইতিমধ্যে দেখা গৈছে প্ৰচলিত তুংগত উঠিছে আৰু এই শংকৰ জয়ন্তীৰ লগত সংগতি ৰাখি ইতিমধ্যে মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ 574 সংখ্যক জন্ম উৎসৱ পালন সমিতিৰ উদ্যোগত আৰু বৃহত্তৰ ডিগবৈ যুৱ উন্নয়ন সমিতিৰ সহযোগত লগতে দেখা গৈছে লায়ন্স ক্লাব আৰু ৰটাৰী ক্লাবৰ সহযোগত এই বিশাল ৰক্তদান শিবিৰ ইতিমধ্যে আয়োজন কৰা হৈছে আৰু নামঘৰৰ প্ৰাংগণত এনেদৰে এই বিশাল শিবিৰ আয়োজন কৰা হৈছে আৰু এই শিবিৰত ইতিমধ্যে দেখা গৈছে ডিগবৈ স্থানীয় সমাজ সেৱক যুৱ সমাজ লগতে ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকে এই ৰক্তদান কৰিবৰ বাবে ইয়াত আহি উপস্থিত হৈছে। যিটো ৰক্তদান মহান দান আৰু এই উদ্দেশ্যে আগত ৰাখি ইতিমধ্যে দেখা গৈছে এই পোনপ্ৰথমবাৰৰ বাবে এই নতুন কাৰ্যসূচী এই জন্ম উৎসৱৰ লগত পালন সংগতি ৰাখি এই শিবিৰ আয়োজন কৰা হৈছে বৰ্তমান আছে আৰু আমাৰ লগত এই জন্ম উৎসৱ পালন সমিতিৰ উদ্যোক্তাসকল ৰটাৰী ক্লাবৰ উদ্যোক্তাসকলৰ লগতে দেখা গৈছে লায়ন্স ক্লাবৰ বিষয়ববীয়াসকল আমি পোনপ্ৰথমে তেওঁলোকৰ কাষলৈ যাবলৈ যত্ন কৰিম। যিটো দেখা গৈছে বিগত বৰ্ষটো এই বৰ্ষটো আপোনালোকে বিশাল কাৰ্যসূচীৰে জন্ম উৎসৱ পালন সমিতিৰ আয়োজন কৰা হৈছে আৰু ইতিমধ্যে কাৰ্যসূচী চলি আছে আৰু তাৰ লগতে সংগতি ৰাখি এইবাৰ নতুনকৈ সংযোজন কৰা হৈছে ৰক্তদান শিবিৰ, এই বিষয়ে কি ক'ব? আচলতে আমিয়ে সৌভাগ্যৱান, আমাৰ শ্ৰী শ্ৰী শংকৰদেৱৰ 574 জন্মোৎসৱ পালন সমিতিৰ উদ্যোগত আজি আমি এটা সুবিধা পাইছোঁ, ৰক্তদান এটা শিবিৰ অনুষ্ঠিত কৰাৰ সুবিধা পালোঁ আৰু এয়া বৃহত্তৰ যুৱ উন্নয়ন সমিতি, ৰটাৰী ক্লাব, লায়ন্স ক্লাবৰ সহযোগত আমাৰ 2 নং বৰবিল সাৰ্বজনীন নামঘৰ প্ৰাংগণত আজি অনুষ্ঠিত হৈছে। আৰু এই ৰক্তদান শিবিৰত আমি যথেষ্ট ৰাইজৰ আগ্ৰহ দেখিবলৈ পাইছোঁ, স্বতঃস্ফূৰ্তভাৱে বহু যুৱ সমাজৰ বহু যুৱকসকল যুৱ আৰু ছাত্ৰ ছাত্ৰীসকলো আহি আমাৰ মাজত উপস্থিত হৈছেহি আৰু তেওঁলোকে স্বইচ্ছাই ৰক্ত দান কৰিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছে আৰু ইতিমধ্যে আমাৰ 25 গৰাকীমান দাতাই ৰক্ত ইতিমধ্যে দান কৰিছে আৰু আমাৰ এই নামঘৰ গৃহলৈ আৰু ৰাইজৰ আগমন চলি আছে। গতিকে আমি ভাবোঁ যে এনে এটা মহান কাৰ্য আৰু আমাৰ গুৰুজনাৰ এই জন্মোৎসৱৰ লগত সংগতি ৰাখি আমি কৰিবলৈ পাই আমি নথৈ আনন্দিত আৰু এই যে ৰক্তদান শিবিৰ আমাৰ অনুষ্ঠিত হ'ল, ইয়াত যিখিনি ৰক্ত সংগ্ৰহ হ'ব সেই সংগ্ৰহ কৰিবৰ কাৰণে আমাৰ অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ৰ পৰা এটা দল আহি আমাৰ মাজত উপস্থিত হৈছেহি আৰু তেওঁলোকৰ সহযোগত গোটেই কৰ্মৰাজি চলি আছে আৰু এই ইয়াত যিখিনি আমাৰ ৰক্ত সংগ্ৰহ হ'ব আশা কৰোঁ অদূৰ ভৱিষ্যতে বহু তেজৰ কাৰণে যি হাহাকাৰ কৰা ৰোগী তেওঁলোকে উদ্ধাৰ পাব আৰু তেওঁলোকে আৰোগ্য লাভ কৰিব বুলি মই আশা কৰিছোঁ। ধন্যবাদ। নিশ্চয় যদি গুৰুজনাৰ জন্মৰাজিৰ লগত সংগতি ৰাখে এনেদৰে ডিগবৈ 19 ভাগ নামঘৰ একত্ৰিত হৈ এটি জন্মোৎসৱ বা পালন কৰিব ইতিমধ্যে যুঁজা চলাইছে আৰু আজি দেখা গৈছে ৰক্তদান শিবিৰ, আপুনি যিটো এজন এগৰাকী চিকিৎসক কি ক'ব? ৰক্তদানটো নবেল প্ৰফেশ্যন বুলি কয়। ইয়াৰ মাজতে আচলতে বহুতৰ কিছুমান ভুল ধাৰণা থাকে, বহুতে ভাবে মই ৰক্তদান কৰিলে কিজানিবা ক্ষীণাই যাম, শকত হৈ যাম, দুৰ্বল হৈ যাম, মোৰ গাৰ টেষ্টখিনি কি হ'ব, এইবিলাক আচলতে খুব ভুল ধাৰণা। আমাৰ বডিত মেইল ফিমেইল সবৰে ধৰি লওক তেজৰ এমাউণ্টটো বেলেগ বেলেগ থাকে, কিন্তু আমি তেজ যিখিনি দিওঁ সাধাৰণতে 300 ml মানে 300 ml ব্লাড দিয়া হয়, সেইখিনি কিন্তু আমাৰ বডিত সেইটো কেপাচিটি থাকে যে চাৰ্কুলেট কৰি আৰু নতুনকৈ আকৌ তৈয়াৰী কৰিব পাৰি তেজৰ কোষবিলাক। সেইটো কাৰণে যোনে তেজ দিয়ে তেওঁৰ গাত কিন্তু তেজটো কমি নাযায়। এই গোটেই প্ৰক্ৰিয়াটো 3 মাহ লাগে এজন মানুহৰ, তো 3 মাহৰ মূৰে মূৰে যিকোনো স্বাস্থ্যৱান মানুহে আমাৰ স্ক্ৰিনিঙো হৈ আছে, স্ক্ৰিনিং পৰ্যায়টোত যদি তেওঁলোকে কোৱালিফাই কৰে তেতিয়াহ'লে তেজ দিব পাৰে আৰু 3 মাহৰ মূৰে মূৰে দিলে নিজেও স্বাস্থ্যৱান হৈ থাকে। লোকক দানটোতো দান কৰিলেই নিজৰ কাৰণেও কিন্তু খুব ভাল। যিহেতু আমাৰ লগত ৰটাৰী ক্লাব লায়ন্স ক্লাবৰ বিষয়ববীয়া আছে, আমি তেওঁলোকৰ মুখে কিছু চমুকৈ জানিব চেষ্টা কৰিম, কি ক'ব আপোনাৰ অনুভৱ? হয়, খুব ভাল লাগিছে আজি এই মহান কাৰ্যটোৰ মানে সমভাগী হ'ব পাই পেলাই খুব সুখী হৈ অনুভৱ কৰিছোঁ। শ্ৰী শ্ৰী শংকৰদেৱৰ জন্মোৎসৱৰ লগত সংগতি ৰাখি পেলাই আজি যি এই ৰক্তদান শিবিৰৰ আয়োজন কৰা হৈছে তাত আমি ৰটাৰী ক্লাবৰ তৰফৰ পৰা আমি সহযোগ জনাইছোঁ, সম্পূৰ্ণ সহযোগ জনাইছোঁ আৰু যিমান পাৰোঁ আমি নিজৰ পিনৰ পৰা আমি সকলোকে আহ্বান জনাই যাতে ৰক্তদানৰ কাৰ্যসূচী অংশগ্ৰহণ কৰে আৰু এই মহান দানত সমভাগী হয় তাৰ বাবে আমি অনুৰোধ কৰিছোঁ আৰু অনুৰোধ মৰ্মে যথেষ্ট সংখ্যক আহিছে
আৰু আৰু অহাৰ আমি আশাবাদী, আৰু আহিব। আমাৰ এনেই টাৰ্গেট 100 জনমান আছিলে, ইতিমধ্যে আমাৰ 25-30 জন ইতিমধ্যে ৰক্তদান কৰিছে আৰু ভাল লাগিছে, কাৰণ এটা এজন মহা ব্যক্তিৰ জন্মোৎসৱৰ লগত সংগতি ৰাখি পেলাই এই মহান কাৰ্য কৰাৰ বাবে। যেহেতু ক'ব লাগিব, এনেদৰে দেখা গৈছে ছাত্ৰ ছাত্ৰীসকল ইয়াত উপস্থিত হৈছে আজি যে এই ৰক্তদান শিবিৰত, তেওঁলোকে যিহেতু ইয়াত ৰক্তদান কৰিব আৰু এই মহান এই যি কাৰ্য, এই কাৰ্যৰ বাবে তেওঁলোকে যিহেতু আগবাঢ়ি আহিছে, কিন্তু ডিগবৈত অনুষ্ঠিত হৈ থকা এই জন্মোৎসৱৰ লগত সংগতি ৰাখি পোনপ্ৰথমৰ বাবে এই যি কাৰ্যসূচী ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু ইয়াৰ বাবে দেখা গৈছে ডিগবৈ 19 ভাগ নামঘৰ একত্ৰিত হৈ এই বিশাল কাৰ্যসূচী অনুষ্ঠিত কৰিছে, প্ৰায় 11 তাৰিখৰ পৰা 5 দিনীয়া এই বিশাল কাৰ্যসূচী। আৰু লগতে এটা কথা ক'ব লাগিব, এই যি কাৰ্যসূচী দেখা গৈছে ৰক্তদান শিবিৰ, এই শিবিৰত ডিব্ৰুগড়ৰ পৰা চিকিৎসকৰ এটা বিশাল টীম আহি ইয়াত উপস্থিত হৈছে, আৰু বৰ্তমানলৈকে দেখা গৈছে প্ৰায় 30 জনৰ অধিক লোকে ইয়াত ৰক্তদান কৰিছে, আৰু বিয়লি ভাগলৈকে হয়তো 100 অধিক ইয়াত যিসকল লোক আহি ইয়াত উপস্থিত হ'ব আৰু ৰক্তদান কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।